নমস্কাৰ এমৰ অসমৰ প্ৰত্যেকগৰাকী জনজনলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ। যি সকল মানুহৰ ঘৰত ক্লাছ ওৱানৰ পৰা এইটৰ ভিতৰত ছাত্ৰ ছাত্ৰী আছে, সেই সকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব, কিয়নো ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অসম চৰকাৰৰ বৃহৎ সিদ্ধান্ত। অসমৰ ছাত্ৰ ছাত্ৰীসকলক অসম চৰকাৰে পোনপটীয়াকৈ প্ৰদান কৰিব 5,000 টকা। তো অসম সরকারে এই বিষয়ত এখন ডাঙর আপডেট লৈ আহিছে। তো আপডেটটোত কি কোৱা হৈছে, কেনেকৈ আবেদন কৰিব লাগিব আৰু আবেদনৰ অন্তিম সময়সীমা কিমান তাৰিখ, লগতে আবেদন কেনেকৈ কৰিব, ফর্ম কত পাব, বিস্তারিত জানিবলৈ অনুগ্রহ কৰি ভিডিওটি স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিওটো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ কৰি দিব। তো আপোনালোকে স্ক্ৰীণত সাধাৰণ এখন আপডেট ইতিমধ্যে আমাৰ হাতত আহি পৰিছে। আপডেটটো প্ৰদান কৰা হৈছে মাই গভ আসামৰ ফালৰ পৰা। তো ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে চৰকাৰী বিদ্যালয়ত প্ৰথমৰ পৰা অষ্টম শ্ৰেণীলৈ অধ্যয়ন কৰা অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰাক মেট্ৰিক জলপানীৰ বাবে কিন্তু আবেদন প্ৰক্ৰিয়া অসম চৰকাৰে ইতিমধ্যে আৰম্ভ কৰিছে। তাৰপিছত আৰু লিখা আছে অনুসূচিত শ্ৰেণীৰ শিক্ষাৰ্থীৰ প্ৰাক প্ৰৱেশিকা জলপানী 2023-24। তো প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে কিন্তু অসম চৰকাৰে এইখন আঁচনি ঘোষণা কৰিছে। তাৰপিছত আৰু লিখা আছে চৰকাৰী শিক্ষানুষ্ঠানত অধ্যয়নৰত শিক্ষাৰ্থী যাৰ পিতৃ মাতৃৰ অভিভাৱকৰ বাৰ্ষিক উপাৰ্জন 2.5 লাখতকৈ অধিক নহয়। তো যিসকল ছাত্ৰ ছাত্ৰীয়ে চৰকাৰী স্কুলত পঢ়ে আৰু প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ ভিতৰত, সেইসকল ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ বছৰেকীয়া উপাৰ্জন যদি 2,50,000 টকাৰ তলত হয় তেন্তে কৰিব পাৰিব এইখন আঁচনিত আবেদন। তাৰপিছত লিখা আছে সংশ্লিষ্ট মহকুমা কল্যাণ কাৰ্যালয়ৰ পৰা সংশ্লিষ্ট শিক্ষানুষ্ঠানে বৃত্তিৰ আবেদন প্ৰপত্ৰ সংগ্ৰহ কৰিব পাৰিব। তো আবেদন প্ৰপত্ৰ বা ফৰ্মটো কিন্তু স্কুলৰ পৰাই সংগ্ৰহ কৰিব, আপোনালোকে স্কুলৰ পৰাই কালেক্ট কৰি ল'ব পাৰিব। তো তাৰপিছত আপোনালোকে স্ক্ৰীণত চোৱা ধৰণে ফৰ্মটো কিন্তু ফিল আপ কৰিব লাগিব। ফৰ্মটো কেনেকৈ ফিল আপ কৰিব এতিয়া আপোনালোকক বিস্তাৰিত জনাই আছোঁ। তো ইয়াতে প্ৰথমে লিখা চাব পাৰিব থ্ৰু দ্য হেডমাষ্টাৰ বাই হেড মিষ্ট্ৰেছ বাই প্ৰিন্সিপাল ডেছ পি অ' ডিষ্ট্ৰিক্ট। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ স্কুলৰ নাম দিব, লগতে ডিষ্ট্ৰিক্টৰ নামটো দি দিব। দিয়াৰ পিছত এক নম্বৰত লিখা চাব পাৰিব নেম অফ দ্য এপ্লিকেণ্ট। ইয়াতে আপোনালোকে নিজৰ নিজৰ নামটো ব্লক লেটাৰত লিখি দিব। 2 নম্বৰত লিখা আছে নেম অফ পেৰেণ্টছ বাই গাৰ্জিয়ান। তো ইয়াতে আপোনালোকে নিজৰ নিজৰ দেউতাকৰ নাম বা গাৰ্জিয়ানৰ নাম দি দিব লাগিব। তাৰপিছত 2 এড লিখা আছে ৰিলেশ্যনশ্বিপ। তো ৰিলেশ্যনশ্বিপটো ফাদাৰ বুলি লিখি দিব। 2 নম্বৰত লিখা চাব পাৰিব অকুপেশ্যন। তো আপোনালোকৰ দেউতাকে কি কাম কৰে ইয়াতে অকুপেশ্যনত দি দিব। 3 নম্বৰত দিব লাগিব টোটেল এনুৱেল ইনকাম, বছৰেকীয়া কিমান ইনকাম কৰে ইয়াতে দি দিব। তাৰপিছত 2 নম্বৰত দিব লাগিব ভিলেজ টাউন। 1 নম্বৰত দিব লাগিব পোষ্ট অফিচ আৰু পুলিচ ষ্টেচন। তাৰপিছত 3 নম্বৰত লিখা চাব পাৰিব কাষ্ট বাই চাব কাষ্ট অফ দ্য এপ্লিকেণ্ট। তো আপোনালোকৰ কাষ্ট বা চাব কাষ্ট যিটোৱেই হওক ST SC OBC ইয়াতে দি দিব। তাৰপিছত 4 নম্বৰত লিখা চাব পাৰিব ইনষ্টিটিউশ্যন ইন হুইচ দ্য এপ্লিকেণ্ট ইজ ৰিডিং। তো আপোনালোকে যিখন স্কুলত অধ্যয়ন কৰি আছে সেই স্কুলৰ নাম ইয়াতে দি দিব। তাৰপিছত 5 নম্বৰত লিখা চাব পাৰিব ক্লাছ, ক্লাছৰ ঠাইত আপোনালোকে কোনখন ক্লাছত অধ্যয়ন কৰি আছে ক্লাছৰ নামটো দি দিব। তাৰপিছত 6 নম্বৰত লিখা আছে মাৰ্কছ অবটেইন ইন দ্য লাষ্ট এনুৱেল বাই প্ৰমেশ্যনেল এক্সাম। তো আপোনালোকে শেহতীয়াকৈ যিটো পৰীক্ষা দিছে সেই পৰীক্ষাত কিমান নম্বৰ পাইছে, পাছ কৰিছেনে ফেইল কৰিছে, পাৰ্চেণ্টেজ কিমান, 6 নম্বৰ গোটেইখিনি তথ্য দি দিব লাগিব। তাৰপিছত 7 নম্বৰত লিখা আছে বেংক একাউণ্ট ডিটেইলছ। তো আপোনালোকে কিন্তু বেংকৰ ডিটেইলছ দিব লাগিব 7 নম্বৰত। প্ৰথমে একাউণ্ট নাম্বাৰ, তাৰপিছত নেম অফ দ্য বেংক ব্ৰাঞ্চ, বেংকৰ ব্ৰাঞ্চৰ নাম দিব লাগিব। তাৰপিছত IFSC কোড দিব লাগিব। 8 নম্বৰত লিখা আছে আধাৰ নং। আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে সেই ক্ষেত্ৰত 8 নম্বৰত আধাৰ কাৰ্ডৰ নাম্বাৰটো বহাই দিব। 9 নম্বৰত লিখা আছে হেভ গট এনি স্কলাৰশ্বিপ ইন কাৰেণ্ট ইয়াৰ, য়েছ আৰু ন'। তো আপোনালোকে চলিত বৰ্ষত যদি কোনো স্কলাৰশ্বিপ পাইছে চৰকাৰৰ পৰা তেন্তে য়েছ দিব, অন্যথা ন' দিব। তো এইখিনি কাম হোৱাৰ পিছত আপোনালোকে অকণমান তলত লেফ্ট ছাইডত লিখা চাব পাৰিব ফুল ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট। ইয়াতে আপোনালোকে নিজৰ নিজৰ ফুল নেমটো লিখি দিব। লিখি দিয়াৰ পিছত তলত
ডেটটো লিখি আপোনালোকে এইখন ফৰ্মৰ লগত আধাৰ কাৰ্ডৰ জেরক্সকপি মাৰ্কশ্বীটৰ জেরক্সকপি আৰু লগতে বেংক একাউণ্টৰ জেরক্সকপি সহ 31 অক্টোবৰ তাৰিখৰ পূৰ্বে আপোনালোকে নিজৰ নিজৰ স্কুলত জমা দিলেই এপ্লিকেশ্যনটো হৈ যাব হৈ যোৱাৰ পিছত চৰকাৰে পোনপটীয়াকৈ আপোনালোকৰ বেংক একাউণ্টত প্ৰদান কৰিব চৰকাৰী ধন তো আজি ইমানেই ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব